हेलो एवरीवन, आज लैसो मैं कचु शाकेरे माछर माथा दी बनवा एटा रेसिपी खाबलो बहुत बेसी भाल होइसे। एतिया तो कचु खाए एतु बतरत तेतिया होले आहुकसुन देरी नकरी रेसिपी तुले आगबाहु। तार बाबे मैं कचु लैसो, कचुखिनि सोस कुसाय धुनियाक धुई धाय साफा करि लैसो। तार पिसत एटा प्रेसार कुकार लैसो। एतिया आते मैं कचुखिनि दि दिसु। कचुखिनि मैं धुनियाक बयल करि लम। लगते आधा कप पानी दिसु, पानी तो एकदम कम परिमाणे व्यवहार करिसु। तार पिसत एमुठिमान मसूर दालि दिसु। एतिया मय दालिखिनि अकमान तलले एनेदरे करि दिसु जाते धुनिया कय गुटिखिनि खिजि जाय। एतिया एते मय ढाकनखन लगाय दिसु आरु एतु मय बहाय दिसु गेसत দুই তিনিটা হুইচেল আহিব কাৰণে। তাৰপিছত এখন পেন পাতি দিছোঁ, তাতে মই জোখমতে মিঠাতেল দিলোঁ। মিঠাতেল গৰম হোৱাত ইয়াতে মই মাথাকেইপিচ ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। এইটো ঢেকেৰা মাছৰ মাথা আছিলে। ঢেকেৰা মাছৰ মাথা দি এনেদৰে কচু খাবলৈ বহুত বেছি ভাল লাগে, খুব সোৱাদ হয়। এতিয়া মোৰ কচুখিনি বইল কৰা হৈ গৈছে। মই এটা বাটিত ধুনীয়াকৈ নমাই লৈছোঁ। লগতে মোৰ মাছৰ মাথাকেইডোখৰ ভাজাও হৈ গৈছে, ইয়াত দেখিছেনে। এয়া মোৰ মাথাকেইডোখৰ ভাজা হৈ গৈছে, এখন প্লেটত ধুনীয়াকৈ নমাই লৈছোঁ। আৰু একেখিনি তেলতে মই কেইটামান তেজপাত দিছোঁ, লগতে এটা শুকান জলকীয়া দিছোঁ। জ্বলা আপোনালোকে যিমান খায় তিমান দিব পাৰে। লগতে এটা কাটি ৰখা পিঁয়াজ দিছোঁ। এতিয়া এইখিনি মই অলপ সময় এনেদৰে ভাজি লৈছোঁ। এইখিনি ভাজা হৈ গৈছে। তাৰপিছত মই আদা নহৰু খুন্দা দিছোঁ ডাঙৰ চামুচেৰে এক চামুচ। এতিয়া এইখিনিও মই দুই মিনিটমান ভাজি লৈছোঁ। লগতে হালধিটো এড কৰি দিছোঁ। এতিয়া ইয়াতে মই বইল কৰি থোৱা কচুখিনি দি দিছোঁ। লগতে সোৱাদমতে নিমখটো এড কৰিছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। অকণমান পানী এড কৰি দিছোঁ। আৰু এতিয়া ইয়াতে মই মাছৰ মাথাকেইপিচ দিছোঁ। গোটেইখিনি ভালদৰে ধুনীয়াকৈ মিলাই দিছোঁ। এয়া মোৰ মিলোৱা হৈ গৈছে। এতিয়া ইয়াতে মই এক চামুচ জিৰা পাউডাৰ এড কৰিছোঁ, লগতে কেইটামান কেঁচা জলকীয়া কাটি পেলাই দিছোঁ। আপোনালোকে যিমান জ্বলা খায় তিমান ব্যৱহাৰ কৰিব। ইয়াতে জ্বলা অকণ বেছি হ'লে বহুত বেছিয়ে ভাল লাগে। আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই লৈ এতিয়া ইয়াতে মই ঢাকনখন লগাই দিছোঁ জুইটো একদম কম কৰি 10 মিনিটমানৰ কাৰণে। 10 মিনিটৰ পাছত দেখাইছোঁ। গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ।
মাছৰ মাথাখিনি এনেদৰে অকণমান ভাঙি দিব, তেতিয়া খাবলৈ বহুত বেছি ভাল লাগে। এতিয়া ইয়াতে মই এক চামুচ জালুকৰ গুড়া এড কৰিছোঁ। এনেদৰে লাষ্টলৈ জালুকৰ গুড়াখিনি দিলে ইয়াৰ গুণটো ধুনীয়াকৈ পোৱা যায়। আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। এতিয়া মই এইখিনি 2 মিনিটমান এনেদৰে গেছতে ৰাখি দিছোঁ। এয়া 2 মিনিটৰ পাছত দেখাইছোঁ, এইখিনি আমাৰ খাব পৰাকৈ ৰেডি হৈ গৈছে। এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ আৰু ঢাকনখন লগাই দিলোঁ। এয়া আমাৰ ৰেডি হৈ গৈছে। যদি আপোনালোকে কচু শাক মাছৰ মাথা দি এইটো পদ্ধতিৰে খোৱা নাই, তেতিয়াহ'লে বনাই খাই চাবচোন, খাবলৈ বহুত বেছি ভাল পাব। আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিবলৈ একদম নাপাহৰিব। আজিলৈ আহিছোঁ।